সোমাই সুন্দর এক মনোরম পরিবেশ আর সকলরে সেলফি উঠা প্রতিযোগিতা আরম্ভ হয়ে গেল। এইখিনিৰ পৰা আৰম্ভ হৈছে কন্যকাৰ ধান খেতি। পামখনত প্ৰায় ছয় সাত বিধকৈও অধিক ধান লগোৱা হৈছে। পামখনত প্ৰায় দুশ বিঘাতকৈও অধিক মাটিত খেতিৰে ভৰি আছে। এইখিনিৰ পৰা আকৌ আৰম্ভ হৈছে কন্যকাৰ ফল মূলৰ বাগিচাখন। বিভিন্ন ফল মূলৰ গছৰ পুলি আমি ইয়াত দেখিবলৈ পাইছিলোঁ। এইখিনিৰ পৰা আকৌ আৰম্ভ হ'ল কলৰ বাগান। সুন্দৰ সুন্দৰ কলগছবোৰত ঠোকে ঠোকে কল লাগি আছে। এইবাৰ আকৌ পালোহি ফিচাৰীবোৰ। বহুকেইটা ফিচাৰী আমি দেখিবলৈ পাওঁ। ইয়াত মাছৰ পোনা দিয়া হয়। ইমান সুন্দৰ পৰিৱেশ, একপি চেলফি নিশ্চয় ল'ম দেই। এতিয়া আহি আছোঁ ইয়াত থকা গাহৰি ফাৰ্মখনৰ ফালে। অৱশ্যে ইয়াত এতিয়া বেছি গাহৰি নাই, বহুতো গাহৰি এতিয়া চালান দিয়া হ'ল আৰু আনিবলৈ বাকী আছে বুলি আমি শুনিছোঁ। বহু বিস্তীৰ্ণ অঞ্চলত আমি খেতিৰ বাবে মাটি উলিয়াই থোৱা দেখিবলৈ পাইছিলোঁ। পামখন চোৱা চিতা কৰা ব্যক্তিসকলৰ থকা মেলাৰ বাবে দুই এটা বাসস্থানো ইয়াত আছে। মাজে সময়ে সমষ্টিটোৰ বিধায়কগৰাকী আহিও ইয়াতে তেওঁলোকৰ কাম কাজৰ বুজ লয়। উপাসনাৰ বাবে ইয়াত এটি নামঘৰো প্ৰতিষ্ঠা কৰা হৈছে। আহি আহি পালোহি পামখনৰ মহৰ। কৃষিপাম কন্যকাখন আমি চাই চাই শেষ কৰিবই নোৱাৰিলোঁ।
বেলিও লহিয়ালে আমিও উভতিবলৈ ললো। এয়াই হল কন্যকা, শোণিতপুৰ জিলাৰ চতিয়া সমষ্টিৰ জামুগুৰিহাটত অৱস্থিত এই কন্যকা বহুমুখী পামখন। সমষ্টিটোৰ বিধায়ক শ্ৰীযুত পদ্ম হাজৰিকাদেৱৰ এক সৃষ্টিশীল চিন্তা আৰু অশেষ কষ্টৰে গঢ় লৈ উঠিছে এই কন্যকাখন। জামুগুৰিহাটৰ শ শ নিবনুৱা যুৱক যুৱতী আজি এই কন্যকাৰ বুকুতে জীৱিকাৰ সন্ধান বিচাৰি পাইছে। কৃষিজীৱী এইসকল নিবনুৱা যুৱক যুৱতীৰ আশা আকাংক্ষা আজি পূৰ্ণ হোৱাৰ পথত। তেওঁলোকৰ সোণালী সপোন যেন আজি এই কন্যকাৰ বুকুৰে সুদূৰ দিগন্তলৈ চিৰ প্ৰবাহিত।